নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আজি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। মাৰ্চ মাহত বুধ, শুক্ৰ, সূৰ্য, মংগল গ্ৰহ ট্ৰেঞ্জিট হ'বলৈ গৈ আছে। আনহাতে শনি আৰু বুধ উদয় হ'ব। এই সময়ছোৱাত মীন ৰাশিত বুধ গ্ৰহে ট্ৰেঞ্জিট কৰিব। আনহাতে শুক্ৰ আৰু শনি এই মাহত কুম্ভ ৰাশিত থাকিব। বুধ আৰু সূৰ্য মীন ৰাশিত আৰু মংগল কুম্ভ ৰাশিত থাকিব। মংগল আৰু শনিৰ সংযোগ জ্যোতিষৰ মতে অতি বিপদজনক বুলি গণ্য কৰা হয়। মাৰ্চ মাহত হ'বলগীয়া গ্ৰহৰ পৰিবহণৰ বাবে এই মাহটোত বহুত ৰাশিৰ বাবে অতি কষ্টকৰ হ'ব পাৰে। মাৰ্চ মাহত কোন কোন ৰাশিৰ জাতক জাতিকাই সজাগ হৈ থাকিব লাগিব, আজি এই ভিডিঅ'টোত আপোনালোকক জনাব বিচাৰিছোঁ। তুলা ৰাশি। মাৰ্চ মাহত গ্ৰহসমূহ ৰাশি পৰিৱৰ্তনৰ বাবে তুলা ৰাশিৰ লোকসকলে তেওঁলোকৰ স্থবিৰ কামত সফলতা লাভ কৰিব, কিন্তু আপোনাৰ কেৰিয়াৰ বহুত সংগ্ৰাম কৰিবলগীয়া হ'ব পাৰে। আচলতে আপোনাৰ ৰাশিত সূৰ্য, শুক্ৰ আৰু শনি ইটো সিটোৰ পৰা পঞ্চম স্থানত থকাৰ বাবে ব্যৱসায়ত আপুনি বিৰোধী পৰিস্থিতিৰ সন্মুখীন হ'ব লাগিব। এই সময়ছোৱাত আপোনাৰ পাৰিবাৰিক জীৱনটো অলপ বিভ্ৰান্তিকৰ হৈ থাকিব পাৰে। আপুনি হয়তো সংঘাতপূৰ্ণ পৰিস্থিতিৰ সৈতে সন্মুখীন হ'বলগীয়া হ'ব পাৰে। ঘৰুৱা বিষয়ত কিছু জটিলতাৰো সন্মুখীন হ'ব। প্ৰতিকাৰ হিচাপে আপুনি গোটেই মাহটোত লক্ষী স্তোত্র আবৃত্তি কৰিব পাৰে। মকৰ ৰাশি। মকৰ ৰাশিৰ লোকসকলৰ বাবে মাৰ্চ মাহত গ্ৰহৰ ট্ৰেঞ্জিটৰ বাবে অতিশয় সন্মানীয় লোকৰ সৈতে আপোনাৰ চিনাকি বাঢ়িব, কিন্তু এই সময়ছোৱাত আপুনি হয়তো বহুত দৌৰাদৌৰি কৰিবলগীয়া হ'ব পাৰে। এই সময়ছোৱাত মংগল আৰু শনি যোগৰ উপস্থিতিৰ বাবে পৰিয়ালত কিছু মতভেদ দেখিব পোৱা যাব পাৰে। এই সময়ত আপোনাৰ খুব খং উঠিব পাৰে। কোনোবা এটা বিষয়ক লৈ আপোনাৰ পৰিয়ালৰ মানুহৰ মাজত হাই কাজিয়াও হ'ব পাৰে। এই সময়ছোৱাত আপুনি স্বাস্থ্য সম্পৰ্কীয় সমস্যাৰ ক্ষেত্ৰতো কিছু সজাগ হ'ব লাগিব। প্ৰতিকাৰ হিচাপে প্ৰতি শনিবাৰে এজন আৰ্তজনক আপুনি দান দিব পাৰে। ধনুৰাশি। মাৰ্চ মাহত গ্ৰহসমূহৰ ৰাশি পৰিৱৰ্তনৰ বাবে ধনুৰাশিৰ লোকসকলে বহু কষ্টৰ অন্ততে আৰ্থিক লাভালাভ কৰিব। এই সময়ছোৱাত আপোনাৰ পাৰিবাৰিক জীৱনটোতো কিছু সংগ্ৰাম দেখা পোৱা যাব। শিশুৰ লগত জড়িত কিছু চিন্তা থাকিব পাৰে। ইয়াৰ উপৰি আপোনাৰ মনটোত কিবা এটা বিষয়ত বিচলিত হৈ থাকিব আৰু আপুনি যথেষ্ট অসন্তুষ্ট যেন অনুভৱ কৰিব। এই সময়ছোৱাত আপুনি মনোৰঞ্জনৰ আদিৰ বাবে অধিক ধন খৰচ কৰিব পাৰে। প্ৰতিকাৰ স্বৰূপে আপুনি নাৰায়ণ কবচ পাঠ কৰিব পাৰে। মীন ৰাশি। মাৰ্চ মাহত মীন ৰাশিৰ লোকৰ আয় কম আৰু খৰচ বেছি হ'ব পাৰে। শনিৰ প্ৰভাৱৰ বাবে অপ্ৰয়োজনীয়ভাৱে দৌৰাদৌৰি হ'ব পাৰে। কোনোবা এটা বিষয়ক লৈ মানসিক চাপ আৰু উদ্বেগ বৃদ্ধি পাব পাৰে। কেৱল এয়াই নহয়, কোনো এটা বিষয়ক লৈ নিজৰ ভাতৃৰ পৰা অপ্ৰয়োজনীয় কিছু টেনচন পাব পাৰে। ইয়াৰ উপৰি কোনো বিষয়ক লৈ মানসিক উত্তেজনাও হ'ব পাৰে। প্ৰতিকাৰ স্বৰূপে আপুনি মাছক দানা খুৱাব পাৰে।